হ্যালো গাইজ, এনবি এন্টারটেইনমেন্ট চ্যানেললৈ স্বাগতম জনাইছোঁ। হাতত দেখি পাইছে চাগে কি লৈ আছোঁ, আৰু যিহেতু বাকচ লৈ আছোঁ তেনেহ'লে কি কৰিম বুজি পাইছে। চ' পলম লৈকে ভিডিঅ'টো ষ্টাৰ্ট কৰিব লওক। মেনুৱেল ইনষ্ট্ৰাকশ্যনখিনি পঢ়ি দিছোঁ, ইয়াত কি কি দিয়া হৈছে। ফাৰ্ষ্ট অপশ্যন ৱায়াৰলেছ হেডফোন, দ্বিতীয় অপশ্যন ৱায়াৰলেছ চেট, তৃতীয় অপশ্যন মনিটৰিং, চতুৰ্থ অপশ্যন ৱায়াৰ্ড হেডফোন, আৰু পঞ্চমটো হৈছে এফ এম ৰেডিঅ' যিটো তিনিচুকীয়া ডিষ্ট্ৰিক্টত কাম নকৰে। চ' এতিয়া ভিতৰত চাওঁ বোলো কি কি আছে। এই বস্তুটো ব্লুটুথৰ ফেচিলিটি নাই ইয়াত, এইটো ৱায়াৰলেছ হেডফোন বুলি কোৱাই হৈছে যিহেতু, ইয়াৰ লগত ৰিচিভাৰ এটা পোৱা যাব। ত' বাকচটো খোলা হৈছিলে, মই চেক কৰিছিলোঁ, খালি আপোনালোকক দেখুৱাবলৈ মানে বাকচটোত আকৌ ভৰাই পেলাই ৰিপিট উলিয়াই আছোঁ। ভাল লাগে মানে তেনেকৈ উলিয়াই দেখুৱাবলৈ। কাৰণ এইখিনিয়ে দুডাল কেবুল, ৰিচিভাৰটোৰ লগত এডাল কেবুল, এডাল ইনবিল্ট লাগি আছে, মেইন পাৰ্টটো ইয়াত দেখিছে চুইচ আছে, অন অফ স্কেন, আৰু আপোনাৰ এইটো হৈছে ৰিচেপ্ট। ৰিচেপ্টটো হয়তো চাগে এফ এম ৰেডিঅ' কাৰণে কাম নকৰে, কাৰণে আমি গম নাপাওঁ এতিয়া ৰিচেপ্টটো কাম কৰিব। আৰু ইয়াৰ ভিতৰত আছে এইবোৰে আৰু, কেনেকৈ চলাব কি চলাব। চ' এইবোৰ আমাৰ কাৰণে ইমান দৰকাৰ নাই, ইউজ কৰি ল'ম যেনেকৈ। এতিয়া প্ৰথমে মেইন পাৰ্টটোৰ বিষয়ে পাতি লওঁ। মেইন পাৰ্টটোত চুইচকেইটাৰ বিষয়ে ক'লোৱে। এই চুইচকেইটা য'ত আছে, এই চুইচকেইটাৰ অপজিট ছাইডটো যিটো লেফ্ট ছাইডৰ, যিটো এইটো লেফ্ট ছাইডৰ, লেফ্ট ছাইডৰ এইটো জেগাত যাব 1.5 ভল্টৰ বেটেৰী দুটা। দেখিছে 1.5 ভল্টৰ বেটেৰী দুটা যাব ইয়াত, আৰু ৰিচিভাৰটোত দুটা বেটেৰী যাব তলত, ছেম 1.5 ভল্টৰ যাব, ইয়াত যাব দুটা বেটেৰী। চ' ইয়াত কি কি ফেচিলিটি দিছে ৰিচিভাৰটোত, এতিয়া ফেচিলিটি আছে আপোনাৰ ফাৰ্ষ্ট অফ, দুই নম্বৰত আছে ৱায়াৰলেছ হেডফোন, তিনি নম্বৰত আছে মনিটৰ, চাৰি নম্বৰত আছে অডিঅ' চেট। অডিঅ' চেটটোৰ ফেচিলিটি কি হয় নাজানো, মনিটৰটো গ'লে মানে আপোনাৰ মাইক্ৰ'ফোনটো কাম কৰে, অডিঅ' চেটটোত কি কাম কৰে মই সেই কথাটো এতিয়ালৈকে ধৰিব পৰা নাই। চ' দুইটাতে একেই কাম কৰে, অডিঅ' চেট আৰু মনিটৰ দুইটাতে একেই কাম কৰে। চ' তাৰ ডিফাৰেঞ্চটো কি হয় মই গম পোৱা নাই, এতিয়ালৈকে বুজি পোৱা নাই। চ' বেটেৰীকেইটা লগাই লওঁ, তাৰপিছত দেখাওঁ কি কাম কৰে, কেনেকুৱা ধৰণৰ কাম কৰে, সেইটো দেখাবলৈ কাৰণে চেষ্টা কৰিম। বেটেৰী লগাই হ'ব, ইয়াত তলত বেটেৰী যায় আৰু ইয়াত ছাইডত যায়, দেখুৱালোঁ যিহেতু এইটো ছাইডত বেটেৰী যায় আৰু ৰিচিভাৰটো তলত যায় বেটেৰী, ছেম 1.5 ভল্টৰ বেটেৰী লাগে। লগোৱাৰ পিছত কাম কৰে নে নাই চাবলৈ হ'লে অন কৰিলে গম পাব, লাইটটো জ্বলিছে। চ' কাম কৰিছে আৰু ৰিচিভাৰটোতো বেটেৰী লগোৱা হ'ল, এইটো কাম কৰিছে নাই চাবলৈ হ'লে মানে অন কৰিলে লাইট জ্বলিব। এতিয়া ইয়াৰ কাম কি, ৰিচিভাৰটো কাম হৈছে যিকোনো এটা ডিভাইচৰ পৰা ইয়ালৈ ট্ৰান্সফাৰ কৰা, ইয়াৰ পৰা মাতটো থাকিব আপোনাৰ হেডফোনলৈ, হেডফোনলৈ আহিব মাতটো। চ' ইয়াত কেবুল দিয়াই আছে, অলৰেডি এডাল দিয়া আছে, কনভাৰ্টাৰ টাইপ হয় এডাল, এ বি আউটৰ পৰা 3.5 mm জেকলৈ ট্ৰান্সফাৰ কৰা হয়, কনভাৰ্ট কৰা হয় সেইটো। চ' সেইটো ৰেড ৰেড ভাগে আৰু হোৱাইট হোৱাইট ভাগে লগাই লোৱাৰ পিছত যিটো 3.5 mm এটা কেবুল ওলাব, যিটো থাকিব, সেইটো যিটো ডিভাইচৰ পৰা আপুনি শুনিব বিচাৰিব হেডফোনডালত, সেইটোৰ লগত কানেক্ট কৰিব লাগিব। সেইটোৰ লগত কানেক্ট কৰাৰ পিছত ইয়াত অপশ্যনটো যাব লাগিব, ফাৰ্ষ্ট অপশ্যনটোত যাব লাগিব, যিটোত ৱায়াৰলেছ ইয়াৰফোন বুলি লিখা আছে, ৱায়াৰলেছ ইয়াৰফোনটো অন কৰিব লাগিব। অন কৰাৰ লগে লগে ইয়াত দেখি পাব লাইটটো জ্বলিব, যিকোনো এটা গান প্লে' কৰক ইয়াত এইটো অন ৰাখিব লাগিব, ভলিউম আপৰ কাৰণে ওপৰলৈ, ভলিউম ডাউনৰ কাৰণে তললৈ। চ' ইয়াত ফুল ভলিউম কৰি দিছোঁ মই যাতে আপোনালোকে শুনি পায়। ইয়াত মোৰ চেনেলৰে এটা ভিডিঅ' লগাওঁ আৰু শুনাবলৈ চেষ্টা কৰোঁ, চাওক এইটো ভিডিঅ' চলিছে। এতিয়া এই হেডফোনডালত চাওক একো বস্তু নাই, তথাপিও শুনক। মোবাইল নকৰে, মোবাইল চেক নকৰে, তেনেহ'লে আপোনাৰ ইঞ্জিনো চিজ হ'ব পাৰে আৰু এনেকুৱা ধৰণৰ আপোনাৰ হ'ব পাৰে। চ' দেখিছে এতিয়া ইয়াৰ পৰা যিটো আউটপুট গৈছে সেইটো হেডফোনলৈ আহিছে, ৱায়াৰলেছ থ্ৰুৰি সেইটো আউটপুট আহিছে। আৰু এটা ফেচিলিটি ইয়াত দিয়া আছে, ডাইৰেক্ট এডাল দিয়া আছে অক্স কেবুল, যিডাল অক্স কেবুলৰ পৰা এডাল অক্স কেবুল, তলত এটা অপশ্যন দিয়া আছে, এইটো 3.5 mm জেক, 3.5 mm জেক দিছে, এই জেকটোত লগাই পেলাই ডাইৰেক্টলি মোবাইলৰ লগতো কানেক্ট কৰিব পাৰে, ডাইৰেক্টলি মোবাইলৰ লগত এনেকৈ কানেক্ট কৰি দিয়ে।
ডাইরেক্ট মোবাইলের লগত কানেক্ট করে পেলে এনেকেও শুনব পড়া যায়। এনেকেও শুনব পারে, এনেকেও শুনব পড়া যায়। ইয়াতে আরো একটা ফেসিলিটি দিয়া আছে বলে কইছোই আপনাদের, ইয়াত যেটো থার্ড অপশনটো দিয়া আছে অডিও চ্যাট এন্ড মনিটর। অডিও চ্যাট এন্ড মনিটর অপশনটো কাম কি হয়, ইয়ার কাম বিশেষত্ব হল এইটোয়ে, এই রিসিভারটোত একটা মাইক্রোফোন আছে, রিসিভারটোত সরুকে একটা মাইক্রোফোন আছে, এই যদি আপনাদের দেখি পাইছে এই সরুকে মাইক্রোফোন, এই মাইক্রোফোন হয়। সো ইয়াত এইটো এইটো কাম করবলে হলে মানে ইয়াত আপনি কোনো কেবল কানেকশন করবলে দরকার নেই, রিসিভারটো যে জায়গায় থব, এই রিসিভারটো থাকার পিছত ইয়াত জাস্ট ভলিউমটো আপ করবলে ফুল করে থ দিয়ার পিছত ইয়াত যেটা আপনি কথা কোব, এই রিসিভারটো রিসিভারটো কথা কোয়ার লগে লগে এই শুনব পাইব। মো ট্রাই করে শুনাবল কারণে আপনার শুনি পায় না নজানো, চেষ্টাটা করে মো হেডফোনডাল মো মোবাইল ওসরে থাকো ইয়াতে থাকো আর মো দূরের পর হবল কারণে চেষ্টা করি, ইয়ার পর হবল কারণে চেষ্টা করি। এটা সব মো মাতটা হয়তো সাগে শুনি পাইছে, ইয়ার পর হবল কারণে চেষ্টা করছো, ইয়ার পর এটা যেটা মাত শুনি পাইছে আপনাদের হেডফোনডাল শুনি পাইছে, ওসর ডিস্টেন্সও বহু বেশি নাই, সেই কারণে সাগে মাতটা ইয়ার পরও হয়েছে, কিন্তু হয়তো ইয়ার পর হেডফোনডালকেও সাগে শুনি পাইছে। সো হে আছে ইয়ার ফেসিলিটিটো, মনিটরের ফেসিলিটিটো হয়েছে, সেই কিছু সিঙ্গিং ট্যালেন্ট দেখাবল কারণে হয়তো ইউজ করবো আপনাদের, যদি কোনোবা গান গাই ভাল পায় যেটা হেডফোনডাল লগাই পেলে নিজের মাতটা কেনা শুনে আহে, এই ফ্রন্টত থাকলে আপনাদের জাস্ট কথাখানি কয়ে দিলে বা যেটা বস্তু আপনাদের প্র্যাকটিস করব বিচার সেই করব পারে, সেইটো হৈছে থাৰ্ড ফাইডাৰ এই হেডফোনডালো। আৰু আপোনালোকে যদি সোধে যে এতিয়া মোক পিচিৰ লগত কানেক্ট কৰিব পাৰিম নে নাই, বহুতে সুধিব পাৰে, বহুতৰ মনত ডাউট থাকিব পাৰে যে পিচিৰ লগত কানেক্ট কৰিব পাৰে, নিশ্চয় পাৰিব, পিচিৰ লগত কানেক্ট কৰিব পাৰিব। পিচিৰ লগত কানেক্ট কৰিবলৈ হ'লে মানে ফাৰ্ষ্ট মই যিটো অপশ্যন দেখুৱাইছিলোঁ, এই কনভাৰ্টাৰডাল লগাই পেলাই মোবাইলত যেনেকৈ লগাইছিলোঁ 3.5 ইঞ্চি, পিচি বেক চাইডে আপোনালোকে যেনেকৈ হোম থিয়েটাৰ 3.5 ইঞ্চি জেকডাল লগায় ঠিক তেনেদৰে এই জেকডাল লগাই পেলাই ইয়াত ফাৰ্ষ্ট অপশ্যনটোত যাব লাগিব, যিটো আপোনাৰ অপশ্যনটো আছে ৱায়াৰলেছ ইয়াৰফোন। ৱায়াৰলেছ ইয়াৰফোনত গৈ পেলাই এইডাল আপোনালোকে লগাব লাগিব পিচিটোৰ বেক চাইজে, য'ত হোম থিয়েটাৰৰ 3.5 ইঞ্চি জেকডাল লগায় তাতে লগাই পেলাই এইটো জাষ্ট এটা নিৰ্দিষ্ট ঠাইত ৰাখি পেলাই এইটো অন কৰি আপোনালোকে পিচিত যিখিনি প্লে কৰে সেইখিনি বস্তু ইয়াত শুনিবলৈ পাৰিব। সো হে আছে ফেসিলিটিটো, আপনাদের টিভিটো কানেকশন করবো পারে, টিভি কানেকশন করবলে হলে মানে রিসিভারের পর যেডাল গেছে আউটপুট, রিসিভারের যেডাল আউটপুট গেছে সেই আউটপুটডাল আপনাদের আপনাদের আজিকালি প্রায় ডিসে ইউজ করে, ডিস ইউজ করা হয়। সো ডিসর সেটটপ বক্সর ব্যাক সাইডে যেডাল কেবল সেটটপ বক্সর পর টিভিলে গেছে রেড এন্ড হোয়াইট, সেই কেবল কেডাল অঁতরাই পেলায় সেটটপ বক্সত লগাব লাগিব রেড এন্ড হোয়াইট, সরি রেড এন্ড হোয়াইট লগা পেলায় আপনাদের এই ফার্স্ট অপশনটাতে যাব লাগবে। ফার্স্ট অপশনত যাওয়ার পিছত টিভিত আপনাদের যে প্লে করব সেই এই হেডফোন শুনব পাৰিব। সো কেতিয়া এনেকুৱা হয়, কেতিয়াবা টিভি চাবলৈ কাৰণে ৰাতি অসুবিধা হয়, তাই চাবলৈ কাৰণে কেতিয়াবা কিছুমান শুই থাকে ঘর ধরি লোক তেতিয়া চাবলৈ কাৰণে অসুবিধা হয়, তো তেনেকুৱা টাইমত এইডাল হেডফোন লগাই পেলাই আপনাদের চাব পাৰে। সো এয়া হৈছে এইডাল ইনটেক্সৰ হেডফোনডালৰ ফেসিলিটি। আকৌ এবাৰ কওঁ, ইয়াত ব্লুটুথৰ ফেসিলিটি নাই, ওয়াইৰলেছ হয়। সো রিসিভার এটা আছে, এই রিসিভারটো থ্রু দিয়ে আপনাদের শুনব পাৰিব। সো এয়া আছে ভিডিওটো, আজি আপোনালোকক জনাব বিচাৰিলোঁ এই ইনটেক্সৰ হেডফোনডালৰ বিষয়ে, আৰু ফিউচাৰলৈ নতুন ভিডিও দিবলৈ কাৰণে চেষ্টা কৰিম। সো মোৰ ভিডিওটো কেনেকুৱা পালে জনাব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ কাৰণে নাপাহৰিব, আৰু মোৰ চেনেলৰ লগত সদায় টাচত থাকিব। সো টিল দেন বাই বাই আৰু থেংক ইউ ছ' মাছ ফৰ ৱাচিং।